হোটেলৰ কোঠাত যুৱতীক বলপূৰ্বক অপকৰ্মৰ চেষ্টা যুৱকৰ। টংলাত পুনৰ পোহৰলৈ আহিছে কিশোৰী নিৰ্যাতনৰ জঘন্য ঘটনা। টংলাৰ পেৰাডাইজ হোটেলত সংঘটিত হৈছে এই ঘটনা। অভিযুক্ত লম্পট মিথুন চক্ৰৱৰ্তীৰ পলায়ন। এজাহাৰ দাখিল কৰাৰ পিছতো অপৰাধীক আটক নকৰাৰ অভিযোগ। ওদালগুৰিৰ টংলাত সংঘটিত হৈছে পুনৰ কিশোৰী নিৰ্যাতনৰ দৰে জঘন্য ঘটনা। হোটেলৰ কোঠাত বলপূৰ্বক যুৱতীৰে অভিসাৰত লিপ্ত হোৱাৰ অপচেষ্টা যুৱকৰ। বলপূৰ্বক যুৱতীৰ শ্লীলতা হানিৰ অভিযোগত অভিযুক্ত হোটেলৰ পৰিচালক। অভিযুক্ত হোটেলখনৰ পৰিচালক মিথুন চক্ৰৱৰ্তীৰ বিৰুদ্ধে টংলা আৰক্ষী থানাত এজাহাৰ দাখিল ভুক্তভোগী যুৱতীৰ। টংলাৰ পেৰাডাইজ হোটেল নামৰ অভিজাত হোটেলখনত সংঘটিত হৈছে এই লজ্জাজনক ঘটনা। প্ৰাপ্ত তথ্যমতে ভুক্তভোগী যুৱতীগৰাকী হোটেলখনৰে পাৰ্ট টাইম কৰ্মচাৰী। উক্ত দিনা হোটেলত কৰ্মচাৰী কম থকা বুলি যুৱতীগৰাকীক হোটেললৈ ফোন যোগে মাতি নিয়ে পৰিচালক লম্পট মিথুন চক্ৰৱৰ্তীয়ে। যুৱতীগৰাকী হোটেলত উপস্থিত হোৱাৰ পিছতে পৰিচালক মিথুনে হোটেলৰ এটা নিৰ্জন কোঠালৈ মাতি নি বলপূৰ্বক শ্লীনতা হানিৰ চেষ্টা কৰে। যুৱতীগৰাকীয়ে কোনোমতে নিজক বচাই তাৰ পৰা ওলাই আহিবলৈ সক্ষম হয়। ঘটনা সন্দৰ্ভত ভুক্তভোগী যুৱতীগৰাকীয়ে মিথুন চক্ৰৱৰ্তীৰ বিৰুদ্ধে টংলা থানাত এজাহাৰ দাখিল কৰে। 30 এপ্ৰিলত এজাহাৰ দাখিলৰ পাছতো অভিযুক্তৰ বিৰুদ্ধে টংলা আৰক্ষীয়ে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভ প্ৰকাশ কৰিছে ভুক্তভোগীৰ পৰিয়ালৰ লগতে টংলাৰ আঞ্চলিক দল সংগঠনে। ধৰ্ষণৰ দৰে জঘন্যকাণ্ডত লিপ্ত হৈও এগৰাকী অভিযুক্ত মুকলি আকাশৰ তলত ঘূৰি ফুৰিবলৈ সক্ষম হোৱা ঘটনাই সাধাৰণ ৰাইজৰ আৰক্ষী প্ৰশাসনৰ ওপৰত থকা বিশ্বাস কেনেদৰে অটুট থাকিব বুলি এতিয়া প্ৰশ্নৰ অৱতাৰণা কৰিছে বিভিন্ন দল সংগঠনৰ লগতে সচেতন ৰাইজে। সেইদিনাখন মানুহ কম থাকোঁতে মোক মাতিলে যে ভণ্টি তুমি সোনকালে আহা, ঘৰৰ ফ্ৰণ্টে ফোন কৰিছে যে তুমিও আহা, যেনেকৈ ঠিক আছে হ'ব দাদা গৈ আছোঁ। তাৰপিছত বাচন ধোৱা বাইজনীও অহা নাই। তাৰপিছত এজন হ'ল অনিল দা আহিছে বনোৱা মানুহ, তেনেক্ষেত্ৰত ওপৰত অয়ৰ ৰুমত যোনজন মানে মোক মানে ব্যৱহাৰ কৰিছিলে, বেয়া ব্যৱহাৰ কৰিছিলে, ৰেপ কৰিব বিচাৰিছিলে, তেখেতৰ নামটো মিথুন চক্ৰৱৰ্তী। তেনেক্ষেত্ৰত মোক মাতিছে, মাতাৰ পিছত এনেকৈ মই মানে ৰাতিপুৱা 8:30 বজাত গৈছোঁ, 9:30 বজাৰ ভিতৰত মোক তেনেকৈ বেয়া ব্যৱহাৰ কৰিছে, 9:30 বজাৰ ভিতৰত মোক মাতিছে আৰু। তেনেকৈ মোক কামখিনি ঝাৰু পোচা পোচা চব লগালোঁ, সাৰা মোচা কৰিলোঁ, লৈ কিনে মই চাকি দিলোঁ, চাকি ঘৰ দি কিনে মোক কিটচেনত মাতিছে। মাতি কিনে তাৰপিছত তেনেক্ষেত্ৰত মই কিটচেনটো চোৱাকৈ আৰু ইফালে দিয়া থোৱাকৈ মই আছিলোঁ আৰু। তাৰপিছত ৰাইজৰ খোৱাখিনি উঠাই দিয়াকৈ তলত আছিলোঁ, মই পাছফুড কাউণ্টাৰত আছিলোঁ। পাছফুড কাউণ্টাৰটোৰ মানে মেনেজাৰজন মিথুন চক্ৰৱৰ্তীয়ে, যিজনে মোক মানে ৰেপ কেছ কৰিব খুজিছিলে, সি মোক মাতিছে, ভণ্টি আজি মানে হেৰি নাই, ষ্টাফ কম আছে, তুমি ব্ৰেকফাষ্টটো ওপৰত লৈ যাওঁ। ঠিক আছে হ'ব দাদা, মই আপুনি পিছে পিছে মোৰ থাকিব লাগিব, যিহেতু মই আজি ফাৰ্ষ্ট টাইম যাম তাতে, মই তলতে থাকোঁ, অয়ো ৰুম ওপৰত আছে, হোটেল ৰুম হয়, মইতো নাজানো ওপৰৰ পৰা কোনফালে নামি আহিব লাগিব, মই তেনেকৈ নাজানো, ফাৰ্ষ্ট সোমাইছোঁ সিদিনাখন। মোক মাতিছে, তুমি ব্ৰেকফাষ্টটো লোৱা, ঠিক আছে, হোৱাইট কালাৰৰ মানে বগা কালাৰৰ ট্ৰেখনত মোক ল'ব দিছে, 2 কফি 2 ব্ৰেড ওপৰত মোক লৈ গৈছে, তুমি ধৰাচোন এখন, ঠিক আছে হ'ব দাদা মই ধৰিম। তেনেক্ষেত্ৰত সি মোক লৈ যায় ওপৰত, দিলোঁ, মই দুজন ল'ৰা থাকিছিলে ওপৰৰ হোটেল ৰুমত, মই থাকি তাতে দিলোঁ, ভিতৰত সোমাই কিনে নিজে দিছোঁ, দাদা এনেকৈ দৰ্জাত হেৰি মাৰা আছিলে। তাৰপিছত মই দিলোঁ, দিয়া হোৱাৰ পিছত সি মোক কৈছে কি, ভণ্টি ইফালে সহজ হ'ব, পিছফালে দিব লাগে, ঠিক আছে হ'ব, মইতো উঠি পোৱা নাই তাতে, আৰু কোনফালে ওলাই আহিব লাগে মই নাজানো, 4 তলামান আছে। তেনেক্ষেত্ৰত মোক পিছফালেৰে বাচন ধোৱাৰ জাগাৰ সিফালে দি এটা ছাইডত ৰুম আছে এক্সট্ৰাকৈ জানো চাগে সিহঁতৰ, তেনেক্ষেত্ৰত সেই যোনটো জাগাত মোক লৈ গৈছিলে সেই পিছফালে সেইটো জাগাত CCTV ক্যামেৰা নাই। তেনেক্ষেত্ৰত সি মোক মানে তালাটো খুলিছে, ৰুমত নিব চেষ্টা কৰিছে মোক, অলৰেডি অলপ মোক সোমায়ো নিছিলে মোক। তেনেক্ষেত্ৰত কৈছে, ভণ্টি ৰুমটো চাবাহা, দাদা আমাৰতো অয়ৰ ৰুমৰ কাম নহয় যে মই তলৰ কাম কৰাখিনিহে পাছপোৰ্ট কাউণ্টাৰটো চোৱাহে, আজি মানুহ নোহোৱাৰ ক্ষেত্ৰত মই আহিছোঁ। সি মোক এনেকৈ গাত ইয়াতে ধৰিছে, ধৰি কেনে মোক কিছ কৰিব দিবানে, তোমাক মই কিছ কৰিমে, তাৰপিছত অয়ৰ ৰুমত মোৰ গুৱাহাটীত যাবানে, মোৰ লগত তুমি আধাৰ কাৰ্ডটো ল'বা, কাকো নক'বা, এনেকৈ সেনেকৈ তোমাক মই লৈ যাম। তেনেক্ষেত্ৰত ইয়াতে ধৰিছে, মোৰ জবৰদস্ত কৰিব খুজিছে, মই একদম কান্দি মিলি কেনে ভয় খাই কেনে অসুস্থ হৈ গৈছোঁ, মই লগালগ কান্দি মিলি কেনে মই লগালগ আহি কেনে মেনেজাৰ দাদা কৈছোঁ, দাদা এনেকৈ সেনেকৈ সি মোক বেয়া কাম কৰিব খুজিছিলে। তেনেক্ষেত্ৰত মই দাদাহঁতক ক'লোঁ, তুমি এতিয়া ওলাই যোৱা, যিমানখিনি পইচা পাব আছিলে তুমি ওলাই যোৱা এতিয়া লৈ কেনে, তাৰপিছত তুমি মালিকিনীক জনোৱা যে তাক ওলাই দিম, এনেকৈ সেনেকৈ। তাৰপিছত মই জনালোঁ তেখেতক, জনালোঁ তুমি ওলাই যোৱা। তাৰপিছত মোৰ ঘৰত মোৰ মা অসুস্থ,
মই কলেজৰ ষ্টুডেণ্ট কাৰণে এডমিশ্যনৰ কাৰণে বা ইয়াতে কাম বিচাৰি আছোঁ, সেনেকৈ ভাল কাম পোৱা নাই বা ইয়াতে অকণ পইচা বেছি কাৰণে, তাত যে ইমান বেয়া মানুহ আছে মইতো ক'ব নোৱাৰোঁ, কাম হোটেল খুলিছে আমি কাম কৰিব আছে, বাচনলৈকে মই ধুই দিছোঁ, দুদিন কামৰ মানুহ অহা নাই কাৰণে মই বাচনলৈকে ধুই দিছোঁ, তেনে ক্ষেত্ৰত সি মোক চান্স বিচাৰি আছিলে, মইতো গম নাপাওঁ সি যে মোক বেয়া চকুৰে চাইছে, মইতো ক'ব নোৱাৰোঁ, তাৰপিছত সি মোক লৈ যায় কিনে সি এনেকুৱা বেয়া কাম কৰিব খুজিছিলে। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।